আপোনালোক সকলোকে স্বাগতম জনাই মোৰ তোৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছো, কিয়নো অসম আৰক্ষী আকৌ চৰ্চাত আহিছে। বিশেষকৈ এগৰাকী এছ আইৰ বাবে এইবাৰ অসম আৰক্ষী চৰ্চাত মহানগৰ আৰক্ষী, যি মহানগৰ আৰক্ষীক আমি স্মাৰ্ট আৰক্ষী বুলি কৈ থাকোঁ, সেই স্মাৰ্ট আৰক্ষীৰ এগৰাকী এছ আইৰ বাবে এতিয়া অসম আৰক্ষী আকৌ চৰ্চাত, কিয়নো গুচৰীয়া পক্ষৰ পৰা তেল ভৰাবলৈ ধন বিচৰাৰ বাবে এইবাৰ চৰ্চাত অসম আৰক্ষী। এই মুহূৰ্ততে খবৰ জনাইছো ফুল প্লেট গ্ৰাফিক্সত। অসম আৰক্ষী আকৌ চৰ্চাত, দিছপুৰ আৰক্ষীৰ এছ আইৰ বাবে এইবাৰ অসম আৰক্ষী চৰ্চাত। গোচৰ দিবলৈ অহা মহিলাৰ পৰা ধন বিচৰাৰ অভিযোগ এছ আইৰ বিৰুদ্ধে। গাড়ীত তেল ভৰাবলৈ গুচৰীয়া পক্ষৰ পৰা ধন বিচাৰিছিল এছ আই গৰাকীয়ে। এছ আই উজ্জ্বল পেগুৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। কিছুদিন পূৰ্বে নিৰুদ্দিষ্ট স্বামীৰ সন্ধান বিচাৰি গৈছিল এগৰাকী মহিলা থানালৈ, আৰু তেতিয়াই তেল ভৰাবলৈ গুচৰীয়া পক্ষৰ পৰা ধন বিচাৰিছিল। আৰু সম্প্ৰতি দিল্লীত প্ৰশিক্ষণৰত আছে সেইগৰাকী অভিযুক্ত বা অভিযোগ উঠা এছ আই উজ্জ্বল পেগু। এই মুহূৰ্তত সেই এছ আই গৰাকীক দেখুৱাই গৈছোঁ। এই এছ আই গৰাকীৰ বিৰুদ্ধে এতিয়া গুৰুতৰ অভিযোগ উত্থাপিত হৈছে, বিশেষকৈ অসম আৰক্ষী আকৌ চৰ্চাত, কাৰণ দিছপুৰ আৰক্ষীৰ এগৰাকী এছ আই, এই এছ আই গৰাকী ইতিমধ্যে আপোনালোকে দেখি আছে, যিগৰাকীৰ নাম হৈছে উজ্জ্বল পেগু। এই উজ্জ্বল পেগুৰ বাবে এতিয়া অসম আৰক্ষী আকৌ চৰ্চাত, কিয়নো গুচৰীয়া পক্ষৰ পৰা তেল ভৰাবলৈ ধন বিচাৰিছিল এইগৰাকী এছ আই, ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে। জি পি সিঙে বাৰে বাৰে সকলোকে নিৰ্দেশ দি আছে যে অসম আৰক্ষী সংস্কাৰ হ'ব লাগে, বা অসম আৰক্ষীৰ খাকী যোৰ যোৰ দাগ, সেই দাগযোৰত কোনেও যাতে দাগ নলগায়, কিয়নো এগৰাকী আৰক্ষীৰ বাবে সমগ্ৰ আৰক্ষী বদনামী হ'বলগীয়া হয়। কিন্তু তাৰ পাছতো একাংশ আৰক্ষীৰ তালিকা এতিয়াও ওলাই আছে, আন এগৰাকী এছ আই এতিয়া চৰ্চাত। অভিযোগ উত্থাপিত হৈছে যে গোচৰ দিবলৈ অহা মহিলাৰ পৰা ধন বিচাৰিছিল এছ আই পেগুৱে। আৰু উজ্জ্বল পেগু সম্প্ৰতি দিল্লীৰ প্ৰশিক্ষণৰত অৱস্থাত আছে বুলি জানিব পৰা গৈছে।